মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমি আলোচনা কৰি আছিলোঁ গণিতৰ আসন্ন মান কেনেকৈ উলিয়ায়। ইয়াৰ প্ৰশ্ন নৱোদয়ৰ ষষ্ঠ শ্ৰেণীৰ বাৰ্ষিক পৰীক্ষাত আহিব ইয়াৰ পৰা। গতিকে ব'লাচোন আমি আজি আকৌ অলপ আলোচনা কৰোঁ আসন্ন মান আমি কেনেকৈ উলিয়াব লাগে। আমি এটা উদাহৰণ লৈ লওঁ। ধৰা উদাহৰণটো আমি এনেকৈ লওঁ 320 যেনিবা 320। ইয়াক আমাক দিলে নিকটৱৰ্তী দশকলৈ আসন্ন মান উলিয়াব লাগে। এতিয়া আমি কি শিকিছিলোঁ? আগৰ ভিডিঅ'ত মই আলোচনা কৰিছিলোঁ তোমালোকৰ লগত নিকটৱৰ্তী দশক। এতিয়া দশকলৈ তেতিয়া আমি এককৰ ঘৰটো চাম। দশকৰ কথা ক'লে একক ঘৰ মানে একক দশক। গতিকে আমি একক ঘৰটো চাম। এককৰ ঘৰটো যদি আমাৰ কি হয়, 5তকৈ সৰু হয়, কি হয় 5তকৈ সৰু, তেতিয়াহ'লে আমি কি কৰিম, দশকৰ ঘৰটো যি থাকে সেইটোৱে হ'ব আৰু এককৰ ঘৰত 0 পাতি দিম। অৰ্থাৎ এইটো 320 হ'ব দশকলৈ আসন্ন মান। এইটো কিমান? 320। যদি ইয়াক আমাৰ দি দিয়ে 323, গতিকে ইয়াক আমি কি কৰিব লাগিব? তেতিয়া কি কৰিব লাগিব চোৱা, এইটো 5তকৈ সৰু, এইটো দশকৰ স্থানলৈ উলিয়াব গ'লে আমি এককটো চাম। এককটো 3 আছে, এইটো 5তকৈ সৰু। গতিকে আমি কি কৰিম? এই 3টোৰ সলনি আমি 0 বহাই দিম আৰু দশকটো একেই থাকিব। অৰ্থাৎ 320 এইটো নিকটৱৰ্তী দশকলৈ আসন্ন মান। আকৌ যদি এইটোৱে যদি আমাৰ এনেকৈ দিয়ে 325 দিয়ে যেনিবা 325, তেতিয়া ইয়াৰ নিকটৱৰ্তী দশকলৈ যদি আসন্ন মান উলিয়াব দিয়ে, তেতিয়া ইয়াৰ চোৱা এইটো 5টো কি হয় 5ৰ সমান। গতিকে আমাৰ কি হ'ব? তেতিয়া আমি কি কৰিম? এককৰ ঘৰটো 0 দিম আৰু দশকৰ ঘৰত 1 এটা আমি প্লাছ কৰিম। কিমান হ'ব এতিয়া? এইটো কিমান হ'ব? 330, এইটো 330 হ'ব। গতিকে এই ধৰণে আমাৰ নিকটৱৰ্তী দশকলৈ আসন্ন মান উলিওৱা। নিকটৱৰ্তী দশক, শতক, হাজাৰ একেই ধৰণৰ। দশকৰ ঘৰলৈ এককৰ ঘৰটো চাম, শতকৰ ঘৰ কৰিলে দশকৰ ঘৰটো চাম, নহয় জানো? তেতিয়া আমি দুঘৰত 0 দিম। অৰ্থাৎ ইয়াকে আমি যদি এনেকৈ লওঁ চোৱা, 4 নম্বৰ উদাহৰণ, যদি 3233 এনেকৈ দিলে ধৰা, ইয়াত ধৰা ক'লে এবাৰ নিকটৱৰ্তী বুলি নালেখোঁ বাৰু, হাজাৰলৈ আসন্ন মান, হাজাৰলৈ আসন্ন মান উলিয়াব দিছে। কিহলৈ উলিয়াব দিছে? হাজাৰ। গতিকে আমি ইয়াক হাজাৰলৈ আসন্ন মান উলিয়ালে আমি কি কৰিম? হাজাৰলৈ। গতিকে হাজাৰলৈ দিয়াৰ লগে লগে আমি শতকৰ ঘৰটো থ'ম। একক, দশক, শতক, হাজাৰ। গতিকে শতকৰ ঘৰটো চাম আমি। কোনটো ঘৰ চাম? শতকৰ ঘৰটো। এইটো শতকৰ ঘৰ, একক, দশক, শতক। শতকৰ ঘৰটো চাম। শতকৰ ঘৰটো যদি আমাৰ কি হয় 5তকৈ সৰু হ'ল, 5তকৈ সৰু, গতিকে আমি কি কৰিম? এইকেইটা 0 দিম আৰু এইটো হাজাৰ ঘৰটো একে থাকিব। অৰ্থাৎ 3000, এইটো উত্তৰটো কিমান? 3000। এইটো যে আমাৰ এনেকৈ দিয়ে 5 নম্বৰ 3533, এইটো 5 কৰি দিলে, তেতিয়াহ'লে আমাৰ উত্তৰটো কি হ'ব? হাজাৰ ঘৰটো আমাৰ কি আছে? 5ৰ সমান। গতিকে আমি কি কৰিম? 100 ঘৰটোত 5ৰ সমান। গতিকে আমি 1000 ঘৰত 1 এটা যোগ দিম
আৰু বাকীকেইটা শূন্য লিখিম, অৰ্থাৎ 4000। এইটো উত্তৰটো কিমান হ'ব? 4000। এইটো আসন্ন মান উলিওৱা। তোমালোকে নিশ্চয় বুজি পাইছা আসন্ন মান উলিওৱা অংকটো। আসন্ন মানটো এনেধৰণে আমি উলিয়াব লাগে। এইটো যদি আমাৰ এনেকৈ দিয়ে চোৱা, আকৌ 3625 হাজাৰলৈ আসন্ন মান। গতিকে এয়া আমি শতকৰ ঘৰটো চালোঁ। যে শতকৰ ঘৰটো আমাৰ কিমান? 5তকৈ ডাঙৰ। তেতিয়াহ'লে আমি ইয়াত 1 এটা যোগ দিম, দিয়াৰ লগে লগে 4 হ'ল, 4000। এইটো আসন্ন মান উলিওৱা। গতিকে আমাৰ কি হ'ল? আসন্ন মান উলিওৱা আমি অংকবিলাক আমি এনেকৈ কৰিব লাগে। এতিয়া হাজাৰলৈ আসন্ন মান উলিওৱাটো আমি বুজি পালোঁ। এতিয়া যদি আমি লাখলৈ উলিয়াব দিওঁ, চোৱা আমি কেনেকৈ কৰিম। এতিয়া এইটো সংখ্যা ল'লোঁ, ইয়াত কিহলৈ উলিয়াব দিছে? লাখলৈ আসন্ন মান। লাখলৈ আসন্ন মান। এতিয়া লাখলৈ উলিয়াব দিছে, নহয় জানো? গতিকে আমি কি কৰিম চোৱা, একক, দশক, শতক, হাজাৰ, অযুত, লাখ। অযুতৰ ঘৰটো আমি চাম। কিমান হ'ল? অযুতৰ ঘৰটো, লাখৰ পিছৰ ঘৰটো মানে। এতিয়া অযুতৰ ঘৰটো চাম। অযুতৰ ঘৰটো আমাৰ কি আছে? 5। যিহেতু 5 হ'লে আমি কি কৰিব লাগে? ইয়াত 1 এটা যোগ কৰিব লাগে, বাকীকেইটা শূন্য। এতিয়া কিমান লিখিম আমি এতিয়া? 5। তাৰপিছত 0 কেইটা? 1 2 3 4 5টা। 1 2 3 4 5। এইটো উত্তৰ হ'ল। এনেধৰণে আমি কৰিব লাগিব আসন্ন মান। গতিকে আসন্ন মানৰ প্ৰশ্ন তোমালোকৰ আহিবই। গতিকে আশা কৰোঁ তোমালোকে আসন্ন মানৰ অংকবিলাক নিশ্চয় বুজি পাইছা। গতিকে আজিৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিম। তোমালোকে ভিডিঅ'বিলাক চাই থাকিবা, কেনেকুৱা পালা জনাবা। আৰু যদি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবা। আৰু তোমালোকৰ আশা কৰোঁ এই ভিডিঅ'বিলাকে তোমালোকৰ 6ষ্ঠ শ্ৰেণীৰ বাছনি পৰীক্ষাত, যিটো জানুৱাৰী 20 তাৰিখে হ'ব, তাত তোমালোকৰ বহুত সহায়ক হ'ব। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিবা। আৰু লগ বন্ধুৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিবা, সকলোৱে যাতে ইয়াৰ পৰা শিকিবলগীয়া কথাখিনি সুন্দৰকৈ শিকি ল'ব পাৰা। গতিকে যদি কিবা অসুবিধা থাকে মোক কমেণ্ট কৰি জনাবা, মই আকৌ বুজাই দিবৰ কাৰণে চেষ্টা কৰিম। গতিকে আজিলৈ আহোঁ, বাই বাই।